Hi friends, welcome to my channel. My channel, mu channel, apna loko bahu din aur morat swagatam janaisu. Hi, bahu din hoy gol. Mua kono thora video apna loko ra ko dangi thora nai. Tar pabe okay khama kujisu. Karon mu nizor okon man changes aur karoni mu video upload koriba para nasilu. Kintu aku mu video upload kora arambho korin. To bahu din aur morat itu mu pertham video. To akha koru apna loke আগৰদৰে মোক আকোৱালি লব তো আহক বেছি পলম নকৰি ভিডিওটো আপোনালোকে আগলৈ ইউটো মই বেছিকেলি আপোনালোকৰ আগত দাঙি ধৰিব বিচাৰিছো মোৰ দুৰ্গা পূজাৰ অষ্টমী আৰু নৱমীৰ লুক দুটা যিটোটা মই আপোনালোকৰ আগত দাঙি ধৰি মই কি পিন্ধিছিলো কি পেয়াৰ কৰিছিলো তো বেছিকেলি মই হাৰিয়ে পিন্ধিছিলো আৰু কি হাৰি পিন্ধিছিলো কি হৰ লগত কি পেয়াৰ কৰিছিলো তাৰ ওপৰতে ভিত্তি কৰি এটা হৰু ভিডিও দাঙি ধৰিম তো আশা কৰো আপোনালোকে ভিডিওটো ভাল পাব First of all, whole ostomi dinakhon moi ki pinisilu. Ostomi dinakhon moi pinisilu ekhon green and pink color apnar contrast or hari ekhon ekdom lightweight or hoy but dekhi bole bahut gorgeous moi apnalokok dekhai dim hari ekhon eto asol hoy aro baki khini gude ga tu edore pinkot काम करा আছে বহুত লাইট ওয়েটর হয় বাট বহুতে গজে সারি হয় তো আপনারলকে দেখিছে পিকচারখন মই এড কৰি দিছো এখন হাড়ি মই পিঠিছিলু অষ্টমী দিনাখন এয়া মই অষ্টমী লুক আপনারলকে দেখিছে মই হাড়িখন পেয়ার কৰিছো মই জিতাল নেক পিস পিনিছো হেডালো মই আপনারলক লগত শেয়ার কৰিম তো মই এটা লাইট ওয়েটর মেকআপ কৰিছিলু উইথ হাই ডিফাইন আই মেকআপ আৰু এটা পিঙ্ক কালৰ লিপস কালৰ মই কেৰি কৰিছিলু বিন্দি লগাইছিলু দাঁতকে হেন্ডু লগাইছিলু আৰু সাইড ব্রিড এনেকে বনাইছিলু তো এটো হল মোৰ অষ্টমী লুক হোপ আপনারলকে ভাল পাব তো অষ্টমী লোকৰ লগত পেয়ার কৰা গহনাখিনি মই আপোনালোকৰ আগত দাঙি ধৰিম কি কেনেদৰে নেক পিস মই কেনেকুৱা ধৰণৰ নেক পিস মই পেয়ার কৰিছিলো তো আপোনালোকে ভিডিওটো আগলৈকে চাই লওক হাড়িখনৰ লগত মই পেয়ার কৰিছিলো এটা নেক পিস এনেকুৱা নেক পিস আপোনালোকৰ ওচৰত যদি আছে আপোনালোকে যিকোনো ড্ৰেছৰ লগত কেৰি কৰিব পাৰে এনেকুৱাবোৰ নেক পিস ইণ্ডো কাম ৱেষ্টাৰ্ণ যিকোনো আপোনাৰ ফিউজন ড্ৰেছৰ লগতো ধুনীয়াকৈ মেটচ কৰিব পাৰি তো এনেকুৱাডাল নেক পিচ মই পেয়াৰ কৰিছিলোঁ মোৰ শাড়ীখনৰ লগত লগতে মই টপ গোল্ডেন ইয়াৰিংছ পেয়াৰ কৰিছিলোঁ আৰু মই জাষ্ট ব্লুজ এডাল ছাইড ব্ৰেড কৰিছিলোঁ জাষ্ট সেইটোৱে মোৰ লুক আছিলে আপোনালোকে শ্বৰ্টত চাই ল'ব পাৰে মই পিকচাৰ এড কৰি দিছোঁ লাষ্ট বাট নট দ্য লিষ্ট মোৰ নৱমী লুক নৱমী ইভিনিং লুকত মই পেয়াৰ কৰিছিলোঁ এখন এইটো কালাৰৰ এটা এখন চলিড শাড়ী উইথ ডিছ কণ্ট্ৰাষ্ট ব্লাউজ এইটো ছেট হয় মই এইদৰে ব্লাউজটো একদম চিম্পল ব্লাউজ হয় ডিপ বক্স নেক কমপ্লিট নেকটো মই বক্সত দিছিলোঁ ডিপ নেক জাষ্ট চিম্পল এটা ব্লাউজ হয় শ্বৰ্ট হেণ্ডৰ আৰু এখন চলিড শাড়ী হয় যিখন মই পেয়াৰ কৰিছিলোঁ আৰু ইয়াৰ লগত মই নেকত জুৱেলাৰি পেয়াৰ কৰিছিলোঁ এইডাল হোৱাইট নেক পিচ এইডাল মোৰ বহুত পুৰণা নেক পিচ হয় নিয়াৰ এবাউট এইট টু নাইন ইয়াৰ্ছ মই ইউজে কৰা নাছিলোঁ তো এইডাল মই পেয়াৰ কৰিছিলোঁ লগতে বগা মণি মুকুতাৰ টপ ইয়াৰিংছ আৰু মই হেয়াৰষ্টাইল কৰিছিলোঁ মানে এটা বান বনাইছিলোঁ ডেটছ ইট মাই নৱমী লুক আপোনালোকে পিকচাৰটো চাই ল'ব পাৰে দিছ ইজ মাই নৱমী লুক আপোনালোকে দেখিছে নৱমী ইভিনিঙত মই এইদৰে চলিড শাড়ী আৰু আপোনালোকক দেখুওৱা ব্লাউজটো মই এইদৰে পেয়াৰ কৰিছিলোঁ উইথ দিছ নেক পিচ আৰু কেনেকুৱা লাগিলে আপোনালোকে লুকটো জনাব দিছ ইজ অল এবাউট মাই টুডেজ ভিডিঅ' আপোনালোকে যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব কিবা যদি ভুল ভ্ৰান্তি হৈছে বেয়া নাপাব ক্ষমা কৰিব বহুত দিনত ভিডিঅ' আপলোড কৰিছোঁ ভিডিঅ' বনাইছোঁ হয়তো কিবা ভুল ভ্ৰান্তি হ'বও পাৰে তো ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আপোনালোকৰ নৱমী অষ্টমী লুক মোৰ লগত শ্বেয়াৰ কৰিব আৰু ফ্ৰেণ্ডছলোকৰ ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আগৰ দৰে আকোৱালি ল'ব বুলি আশা কৰিছোঁ তো আজিলৈ আহোঁ ভালদৰে থাকিব কুশলতাৰে থাকিব বাই বাই টেক কেয়াৰ